অসমৰ এটা হাতী দিল্লীৰ এটা মন্দিৰলৈ নিব খোজা ঘটনাই শেহতীয়াকৈ দেশজুৰি ব্যাপক চৰ্চা লাভ কৰিছে। যোৰহাটৰ ৰঞ্জিতা নামৰ 48 বছৰীয়া হাতীটোক দিল্লীৰ মা বগলামুখী মন্দিৰলৈ এগৰাকী সাংসদে দান হিচাপে আগবঢ়োৱাৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰে। ইয়াৰ বাবে প্ৰায় এবছৰ পূৰ্বৰে পৰা হাতীজনী অসমৰ পৰা দিল্লীলৈ স্থানান্তৰৰ বাবে দিল্লীত গঠন কৰা উচ্চ ক্ষমতাসম্পন্ন সমিতিৰ দ্বাৰা যাৱতীয় চৰকাৰী অনুমতিৰ কামসমূহ কৰি অহা হৈছিল। শেহতীয়াকৈ অসমৰ বন বিভাগ তথা দিল্লীৰ বন বিভাগৰ পৰা হাতীজনীৰ স্থানান্তৰৰ বাবে যাৱতীয় অনুমতিৰ কাম প্ৰায় সম্পূৰ্ণ কৰে। ইতিমধ্যে অলপ দিন আগত গম পাইছিলোঁ যে অলমষ্ট এইটো হৈ গ'ল বুলি, যে হাতীটো যাব পৰা এটা অৱস্থাতে হৈ গ'ল। দিল্লী এটা গ্ৰীণ ছিগনেল দিলে, কাৰণ মন্দিৰে অলৰেডি তাত হাতীটো থকাৰ যথেষ্ট ধুনীয়া ব্যৱস্থা সুব্যৱস্থা কৰিছে। কিন্তু অসমৰ হাতীজনী দিল্লীৰ মন্দিৰলৈ নিয়াত সাময়িক নিষেধাজ্ঞা জাৰি কৰিছে দিল্লী উচ্চ ন্যায়ালয়ে। স্থানান্তৰৰ প্ৰয়োজনীয়তা আৰু উদ্দেশ্যত স্পষ্টতা নথকাৰ কাৰণে উচ্চ ন্যায়ালয়ে এই ৰায় প্ৰদান কৰিছে। আদালতে মা বগলামুখী মন্দিৰৰ ট্ৰাষ্টকো জাননী জাৰি কৰে। দক্ষিণ দিল্লীৰ সৈনিক ফাৰ্মত মন্দিৰৰ অধীনত থকা 1.5 একৰ ভূমিত হাতীজনী ৰখাৰ কথা আছিল, য'ত আন কোনো বন্য জন্তুকো পোহপাল দিয়ে মন্দিৰ কৰ্তৃপক্ষই। উল্লেখযোগ্য যে ফেডাৰেশ্যন অফ ইণ্ডিয়ান এনিমেল প্ৰটেকশ্যন অৰ্গেনাইজেশ্যন নামৰ বেচৰকাৰী প্ৰতিষ্ঠানটোৱে আদালতত গোচৰ তৰিছিল। মই লাগি আছো, হয় মই আপোনালোকৰ আগত ক'ব বিচাৰিছো, মই এইটো কৰোঁতে কৰোঁতে ভাগৰি গৈছোঁ এইটো লৈ। তেওঁলোকৰ লগতে এটা ৰিলেশ্যন, তেওঁলোকেও মোক উৎসাহ দি আছে যে আপুনি চিন্তা কৰিব নালাগে, আমাৰ পাৰ্মেণ্টলি হ'লে আমি লৈ আনিম, অকণমান আপুনি চোৱা চিতা কৰক। আৰু সাময়িকভাৱে ন্যায়ালয়ে হাতীটোৰ স্থানান্তৰকৰণত নিষেধাজ্ঞা জাৰি কৰিলেও এই সন্দৰ্ভত পুনৰ শুনানিৰ দিন ধাৰ্য কৰিছে আদালতে। অচিৰেই সকলো নীতি নিয়ম ৰক্ষা কৰি মন্দিৰলৈ নিয়াৰ ক্ষেত্ৰত সেউজ সংকেত লাভ কৰিব বুলি আশাবাদী মন্দিৰ কৰ্তৃপক্ষ। মৰিয়নিৰ পৰা জ্যোতিপ্ৰসাদ গগৈৰ সহযোগত যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অসমৰ এটা হাতী দিল্লীৰ এটা মন্দিৰলৈ নিব খোজা ঘটনাই শেহতীয়াকৈ দেশজুৰি ব্যাপক চৰ্চা লাভ কৰিছে। যোৰহাটৰ ৰঞ্জিতা নামৰ 48 বছৰীয়া হাতীটোক দিল্লীৰ মা বগলামুখী মন্দিৰলৈ এগৰাকী সাংসদে দান হিচাপে আগবঢ়োৱাৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰে। ইয়াৰ বাবে প্ৰায় এবছৰ পূৰ্বৰে পৰা হাতীজনী অসমৰ পৰা দিল্লীলৈ স্থানান্তৰৰ বাবে দিল্লীত গঠন কৰা উচ্চ ক্ষমতাসম্পন্ন সমিতিৰ দ্বাৰা যাৱতীয় চৰকাৰী অনুমতিৰ কামসমূহ কৰি অহা হৈছিল। শেহতীয়াকৈ অসমৰ বন বিভাগ তথা দিল্লীৰ বন বিভাগৰ পৰা হাতীজনীৰ স্থানান্তৰৰ বাবে যাৱতীয় অনুমতিৰ কাম প্ৰায় সম্পূৰ্ণ কৰে। ইতিমধ্যে অলপ দিন আগত গম পাইছিলোঁ যে অলমষ্ট এইটো হৈ গ'ল বুলি, যে হাতীটো যাব পৰা এটা অৱস্থাতে হৈ গ'ল। দিল্লী এটা গ্ৰীণ ছিগনেল দিলে, কাৰণ মন্দিৰে অলৰেডি তাত হাতীটো থকাৰ যথেষ্ট ধুনীয়া ব্যৱস্থা সুব্যৱস্থা কৰিছে। কিন্তু অসমৰ হাতীজনী দিল্লীৰ মন্দিৰলৈ নিয়াত সাময়িক নিষেধাজ্ঞা জাৰি কৰিছে দিল্লী উচ্চ ন্যায়ালয়ে। স্থানান্তৰৰ প্ৰয়োজনীয়তা আৰু উদ্দেশ্যত স্পষ্টতা নথকাৰ কাৰণে উচ্চ ন্যায়ালয়ে এই ৰায় প্ৰদান কৰিছে। আদালতে মা বগলামুখী মন্দিৰৰ ট্ৰাষ্টকো জাননী জাৰি কৰে। দক্ষিণ দিল্লীৰ সৈনিক ফাৰ্মত মন্দিৰৰ অধীনত থকা 1.5 একৰ ভূমিত হাতীজনী ৰখাৰ কথা আছিল, য'ত আন কোনো বন্য জন্তুকো পোহপাল দিয়ে মন্দিৰ কৰ্তৃপক্ষই। উল্লেখযোগ্য যে ফেডাৰেশ্যন অফ ইণ্ডিয়ান এনিমেল প্ৰটেকশ্যন অৰ্গেনাইজেশ্যন নামৰ বেচৰকাৰী প্ৰতিষ্ঠানটোৱে আদালতত গোচৰ তৰিছিল। মই লাগি আছো, হয় মই আপোনালোকৰ আগত ক'ব বিচাৰিছো, মই এইটো কৰোঁতে কৰোঁতে ভাগৰি গৈছোঁ এইটো লৈ। তেওঁলোকৰ লগতে এটা ৰিলেশ্যন, তেওঁলোকেও মোক উৎসাহ দি আছে যে আপুনি চিন্তা কৰিব নালাগে, আমাৰ পাৰ্মেণ্টলি হ'লে আমি লৈ আনিম, অকণমান আপুনি চোৱা চিতা কৰক। আৰু সাময়িকভাৱে ন্যায়ালয়ে হাতীটোৰ স্থানান্তৰকৰণত নিষেধাজ্ঞা জাৰি কৰিলেও এই সন্দৰ্ভত পুনৰ শুনানিৰ দিন ধাৰ্য কৰিছে আদালতে। অচিৰেই সকলো নীতি নিয়ম ৰক্ষা কৰি মন্দিৰলৈ নিয়াৰ ক্ষেত্ৰত সেউজ সংকেত লাভ কৰিব বুলি আশাবাদী মন্দিৰ কৰ্তৃপক্ষ। মৰিয়নিৰ পৰা জ্যোতিপ্ৰসাদ গগৈৰ সহযোগত যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।